নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোকে চাই আছে ইয়াৰ আহমেদ চাৰিজন ইউটিউব চেনেল আৰু মই ইয়াৰ আহমেদ। বন্ধু-বান্ধৱীসকল, আপোনালোকে নিশ্চয় শুনিছে বিগ বিলিয়ন ডেজ মানে ফ্লিপকাৰ্টত চলি আছে এটা ডিছকাউণ্ট অফাৰ, য'ত বিগ বিলিয়ন ডেজ নাম ৰখা হৈছে আৰু তাতেই আপোনালোকৰ কম দামত যেনে মোবাইল, টেলিভিশ্যন, টিভি সকলোবোৰ কম দামত আপোনালোকে পাব, মানে ভাল ডিছকাউণ্টত আপোনালোকে পাব। গতিকে আজিৰ ভিডিঅ'ত আপোনালোকে চাই আছে Xiaomi Redmi Note 5 Pro আৰু এভেইলেবল ফৰ 11,699 rupees doing Flipkart Big Billion Days sale today. Flipkart is offering flat 2,000 rupees discount on Redmi Note 5 Pro. আৰু সেইটো মোবাইলৰ সম্পূৰ্ণ ফিচাৰ্ছৰ বিষয়ে আজিৰ এই ভিডিঅ'ত আপোনালোকক ক'ম। গতিকে আপোনালোকে ভিডিঅ'টো মিছ নকৰিব। যদি মিছ কৰে তেনেহ'লে আপোনালোকে এটা মোবাইল হাতৰ পৰা হেৰাব, মানে কম দামৰ পৰা। গতিকে আহক ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। এয়াৰ আহমেদ ছাৰ্ভিচ পইণ্ট ইউটিউব চেনেলৰ প্ৰতিটো ভিডিঅ' আপডেট পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰক। থেংক ইউ। বন্ধু-বান্ধৱীসকল, আপোনালোকে নিশ্চয় শুনিছে Xiaomiৰ ফোনৰ কথা, আৰু Xiaomiৰ ফোন বৰ্তমান মাৰ্কেটত ইমানেই ভেলু হৈছে কি ক'ম, বহুতো ফাষ্ট। গতিকে মই যিটো মডেল কৈ আছোঁ এইটো মডেল হ'ল Xiaomiৰ Redmi 5 Pro। তো এইটো মডেল আপোনালোকে নিশ্চয় জানে, আৰু এইটো মডেলত ইমান ধুনীয়া ফেচিলিটি আপোনালোকক কি ক'ম, ভাল কেপাচিটি মই অলৰেডি চলাই আছোঁ। গতিকে ভাবিছোঁ আপোনালোকক এই ভিডিঅ'ৰ মাধ্যমেৰে এটা আপডেট দি দিওঁ। আপোনালোকে এই 4 দিনৰ ভিতৰত, মানে 14 অক্টোবৰৰ ভিতৰত, 10ৰ পৰা 14 অক্টোবৰৰ ভিতৰত আপোনালোকে এই মোবাইলটো ক্ৰয় কৰি লওক। কম দামত আছে, বহুত বঢ়িয়া ফিচাৰ্ছ। তো মোবাইলটো মই অলৰেডি চলাই আছোঁ, মোৰ দাদাই চলাই আছে, আৰু বহুতো ভাল ফেচিলিটি মই পাইছোঁ। ইয়াৰ ফিচাৰ্ছবোৰ বহুত ভাল লাগে। তেনেহ'লে ব'লক আমি ফ্লিপকাৰ্টত যাওঁ আৰু ফ্লিপকাৰ্টত চাই লওঁ তাৰ কেপাচিটি, মোবাইলৰ ফিচাৰ্ছ কি ফিচাৰ্ছ আছে, আৰু মোবাইলৰ ৰেম কিমান, সম্পূৰ্ণ ডিটেইলছ আমি চাই লওঁ আৰু তাৰপিছত আকৌ কথা পাতিছোঁ। চাইছে যে মই Xiaomi Redmi Note 5 Pro মই লিখিছোঁ, আৰু লিখি পেলাই মই ইয়াত চাৰ্চ কৰি দিছোঁ। চাৰ্চ কৰাৰ লগে লগে মোবাইলখিনি ওলাই আহিল, আৰু লগতে আপোনালোকে চাই আছে দ্য বিগ বিলিয়ন ডেজ 10 to 14 অক্টোবৰলৈকে মাষ্টাৰ কাৰ্ডৰ অফাৰটো আছে। ঠিক আছে, চ' চাওক আমাৰ যিটো মোবাইলৰ কথা কৈছোঁ Redmi Note 5 Pro, এইটো চাওক প্ৰথমে ব্লেক, তাৰপিছত ৰ'জ কালাৰটো অলৰেডি ষ্টক হৈ গ'ল। তাৰপিছত আছে ব্লু আৰু গল্ডেন, চবতকৈ বেটাৰ গল্ডেন। মই গল্ডেন ভাল পাওঁ, গতিকে মই গল্ডেনৰ কথাই পাতি আছোঁ। চ' বন্ধু-বান্ধৱীসকল, আপোনালোকে ইয়াত চাই আছে 12,999 টকাৰ। আপোনালোকে মোবাইলত চিহ্নটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে মোবাইলটো ওলাই আহিব। সম্পূৰ্ণ ওলাই অহাৰ পিছত আপোনালোকে বেক চাব পাৰে। প্ৰথমে বেকটো দেখুৱাইছোঁ, ইয়াত ফিংগাৰপ্ৰিণ্ট সেন্সৰ আছে। মোবাইলটোত চাওক ধুনীয়াকৈ ফিংগাৰপ্ৰিণ্ট সেন্সৰ আছে, MI ফোন হয় তো ৰেডমি। আৰু তাৰপিছত চাওক এইটো সম্পূৰ্ণ জানিব হ'লে আপোনালোকে তলত স্ক্ৰল ডাউন কৰিব লাগে। স্ক্ৰল ডাউন কৰিলে চাওক 2,000 টকা আপুনি ডিছকাউণ্ট পাই আছে। যদি আপুনি ডেবিট কাৰ্ডেৰে কৰে বা ক্ৰেডিট কাৰ্ডেৰে কৰে 10% পাব, লগতে HDFC বেংকৰ হ'ব লাগিব। তো বন্ধু-বান্ধৱীসকল, 4 মোৰ আছে, 4 মোৰ স্কিম মই চাই আছোঁ বাৰু। বন্ধু-বান্ধৱীসকল, ইয়াৰ মূল্য আছিল 14,999 টকা, কিন্তু আপোনালোকক স্পেচিয়েল প্ৰাইজত দিয়া হৈছে 12,999 টকা। তো ডিছকাউণ্ট আছে 30%, মানে 13% ডিছকাউণ্ট আছে, আৰু ডেলিভাৰী চাৰ্জ টোটেলি ফ্ৰী। লগতে ইয়াত আৰু এটা চিষ্টেম মই আপোনালোকক কৈ দিম, এইটো এক্সচেঞ্জো আপোনালোকে কৰিব পাৰিব। মানে আপোনাৰ তাত যদি বেলেগ এটা পুৰণা মোবাইল আছে, আৰু পুৰণা মোবাইলটো আপুনি ইয়াত দি দিলে, আৰু সেই পুৰণা মোবাইলৰ দাম অলপ কাটি ৰাখিব আৰু নতুন মোবাইলৰ হিচাপে মিলাই দিব। ঠিক আছে বন্ধু-বান্ধৱীসকল, মোবাইলৰ কালাৰ 4টা আছে। ইয়াত গ'ল্ড মই চিলেক্ট কৰিছোঁ, যিহেতু ইয়াত গ'ল্ড হৈ আছে। তাৰপিছত চাওক আপোনালোকে ইয়াত ৰেম আছে 4GB। তো ইয়াত ডেলিভাৰী হ'ব 3 পৰা 4 দিনৰ ভিতৰত। আপোনাৰ পিনক'ড ইয়াত হ'ব, মানে আপোনাৰ পিনক'ড অনুযায়ী হ'ব, অৰ্থাৎ দেৰি হ'ব পাৰে। মোৰ পিনক'ড হিচাপে 3 পৰা 4 দিন সময় লাগিব। বন্ধু-বান্ধৱীসকল, ইয়াৰ হাইলাইট আপোনালোকে চাই আছে 4GB ৰেম, 64GB ৰ এক্সপেণ্ডেবল আপ টু মেমৰি, 128GB মেমৰি আপুনি ইউজ কৰিব পাৰিব। আপোনাৰ মোবাইলৰ পথালিকে চাইজ 15.21 চেণ্টিমিটাৰ। লগতে ইয়াৰ লম্বা হৈছে, মোবাইলৰ লম্বাটো হৈছে, মই শ্বৰ্টকাট ভাষাত কৈছোঁ, আমাৰ নিজৰ ভাষাত লম্বা হৈছে আপোনাৰ 5.99 ইঞ্চি। লগতে আছে ফুল HD ডিছপ্লে। পিছফালে যিটো কেমেৰা আছে, কেমেৰা 12 মেগাপিক্সেল আছে, আৰু ফ্ৰণ্ট কেমেৰা 5 মেগাপিক্সেল আছে। তাৰপিছত চাওক বেটাৰীৰ কথা ক'ব গ'লে, আমি বেটাৰী 4000 mAhৰ বেটাৰী আছে। তাৰ লগতে চাওক আপোনালোকে প্ৰচেছৰৰ কথা ক'ব যাওক, প্ৰচেছৰ 636 প্ৰচেছৰ আছে। লগতে আছে আপোনাৰ ব্ৰেণ্ড ৱাৰেণ্টি 1 years এভেইলেবল ফৰ মোবাইল এচেছৰিজ আপোনাৰ 6 months। যিবিলাক আপোনালোকৰ চাৰ্জাৰ, হেডফোন, সেইবিলাকৰ 6 মাহৰ ৱাৰেণ্টি থাকিব। লগতে মোবাইলৰ ৱাৰেণ্টি এবছৰ থাকিব। তো ইয়াৰ ৰেটিং আপোনালোকে চাব পাৰে, প্ৰায় 4.5 ৰেটিং আছে। লগতে আপোনালোকে কমেণ্টবোৰ চাব পাৰে, কিমান ধুনীয়া সকলো কমেণ্ট দিছে যে মোবাইলটো বোলে ভাল লাগিছে। ঠিক আছে, চাওক কমেণ্টবোৰ আপোনালোকে চাই ল'ব। যিবিলাকে মোবাইলটো চাই পেলাই যিসকলে ফিডবেক দিছে, ফিডবেকসমূহ চাই ল'ব আপোনালোকে। তো এয়াই হ'ল Redmi Note 5 Pro। যদি আপুনি অৰ্ডাৰ কৰিব লগা হয়, তেনেহ'লে আমি 10ৰ পৰা 14, মানে আজি 12 অক্টোবৰ, আপুনি 2 দিন সময় আছে। 2 দিনৰ ভিতৰত আপুনি অৰ্ডাৰ কৰিলে কৰি ল'ব পাৰে। তো নিশ্চয় বন্ধু-বান্ধৱীসকল, আপোনালোকে চাইছে এই মোবাইলটো আপোনালোকৰ ভাল লাগিছে, আজি আপুনি ক্ৰয় কৰি লওক। সময় কম আছে, 14 অক্টোবৰৰ ভিতৰত আপুনি মোবাইলটো ক্ৰয় কৰি লওক, নহ'লে হাতৰ পৰা আপোনাৰ মোবাইলটো যাব। আৰু কম দামত আছে, ভাল চিষ্টেম, বিশ্বাস কৰক, মই চলাইছোঁ অলৰেডি। গতিকে আপোনালোকক কৈছোঁ, বহুত বঢ়িয়া চিষ্টেম। তো এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে, তেনেহ'লে এটা লাইক কৰি দিয়ক, সকলোকে শ্বেয়াৰ কৰি জনাই দিয়ক।
যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো দবাই দিয়ক কিয়নো প্ৰতিটো ভিডিঅ' আপোনালোকে পাই থাকিব মোৰ সদায় এনেধৰণৰ চেম ভুল বাই বাই টাটা